Hello everyone, মই জনালিয়ে আপোনালোক সকলোকে মোৰ YouTube চেনেলটোৰ অন্য এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, মোৰ বৰ্তমান ভালে। এতিয়া ৰাতিপুৱা আজি 8টা বাজি গৈছে, মই চাদৰ মেখেলা পিন্ধি ৰেডি হৈছো, আচলতে এফালে যাবলৈ ওলাইছো। অকল মই নহয়, আমি কেইগৰাকীমান মহিলা লগ লাগি আজি মন্দিৰ দৰ্শন কৰিবলৈ যাম, মন্দিৰলৈ যাবলৈ ওলাইছো। আজি দুটা মন্দিৰ যাম, সেয়েহে যাবলৈ ৰেডি হৈছোঁ। ভাবিলোঁ আপোনালোকৰ বাবে আজি এই সুন্দৰ আৰু পবিত্ৰ দিনটোত আপোনালোকৰ বাবে এটা ব্লগ বনাই দিওঁ, সেয়েহে ভিডিঅ'টো সকলোৱে সকলোকে চাই থাকিব। আজি দিনটো মন্দিৰত যাম যিহেতু, কি কৰিম, কেনেকৈ সকলোবোৰ আপোনালোকক দেখুৱাম, দিনটো কেনেদৰে পাৰ হৈছে আপোনালোকক সকলোবোৰ দেখুৱাই যাম। আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টোৰ শেষত সকলোৱে যদি ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। এয়া আমি গৈ আছোঁ আৰু তেখেতসকলকো আপোনালোকক দেখুৱাই দিছোঁ। গৈ আছোঁ উত্তৰ গুৱাহাটীলৈ। দুটা মন্দিৰ দৰ্শন কৰাৰ কথা যে কৈছিলোঁ, এটা হৈছে মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ আৰু আনটো হৈছে হৰে কৃষ্ণ মন্দিৰ। এতিয়া আমি গৈ আছোঁ প্ৰথমতে মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ। এতিয়া আহি পাইছোঁহি শৰাইঘাট দলং, এইখনেই হৈছে শৰাইঘাট দলং। এইখিনিৰ পৰিৱেশটো চাওকচোন, কিবা এটা বহুত ধুনীয়া লাগিছে। পাহাৰ, সেউজীয়া গছ গছনি, সঁচাকৈ কিমান এটা সুন্দৰ পৰিৱেশ চাওকচোন। এয়া আমি দৌল গোবিন্দ মন্দিৰৰ ওচৰ পাইছোঁহি। এতিয়া আমি তাত ধূপ বন্তি জ্বলাবৰ বাবে ধূপ বন্তি কিনিবলৈ গৈছোঁ। এয়া আমি প্ৰত্যেকে ধূপ বন্তি কিনি লৈছোঁ। এতিয়া মন্দিৰৰ ফালে আগবাঢ়ি গৈছোঁ। এইখন হৈছে মন্দিৰৰ মেইন গেট, মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ। এয়া আমি মন্দিৰত সোমাবলৈ লৈছোঁ।
ইয়া আমি মন্দিৰৰ মুখ্য দুৱাৰেদি সোমাই গৈছোঁ। সোমাই পেলাই ইয়া প্ৰথমতে পায় এখন মেইন গেট, তাৰপিছতে আমি ভিতৰত সোমাই গৈছোঁ। ইয়া চাওক মন্দিৰৰ প্ৰাংগণ, এপিনে আছে চাকি জ্বলোৱা গৃহ, আৰু ইয়া হৈছে মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ। সন্মুখত ইয়াৰ দৌল গোবিন্দ মন্দিৰ, আৰু ইয়াৰ পৰিৱেশটো চাওকচোন কিমান এটা সুন্দৰ পৰিৱেশ, কিমান চাফ চিকুণ চাওকচোন। মন্দিৰটোৰ ভিতৰত সোমাই মনটো পবিত্ৰ পবিত্ৰ লাগি গৈছে, খুব এটা সুন্দৰ পৰিৱেশ। এতিয়া প্ৰথমতে আমি ধূপ বন্তি জ্বলাব লাগিব এইটো গৃহতে, আমি তাতে লিখা আছে চাকি জ্বলোৱা গৃহলৈ বুলি। সেইপিনে গৈ পেলাই আমি এতিয়া বন্তি জ্বলাবলৈ গৈ আছোঁ। এয়া চাওক তাতে সকলোৱে বন্তি জ্বলাই আছে, ময়ো বন্তি জ্বলাই ল'লোঁ, আপোনালোকক দেখুৱাইছোঁ। বন্তি জ্বলাই হোৱাৰ পিছত আমি কাউণ্টাৰৰ দিশে গৈছোঁ, কাৰণ আমি ভোগ দিবৰ বাবে বস্তু লৈ গৈছিলোঁ। এতিয়া আমি য'ত সেয়া ভোগৰ কাৰণে বস্তু দিয়া হয় তাতে আমি সেই বস্তুখিনি দিছোঁ, যিখিনি বস্তু আমি লৈ আহিছিলোঁ। এতিয়া সেই য'ত আমি ভোগৰ বস্তুখিনি দিছিলোঁ সেইপিনেদি এটা ৰাস্তাইদি আমি এয়া মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰিছোঁ। এয়া চাওক মানুহে লাইন ধৰি আছে, কাৰণ ইয়াত লাইন ধৰিব লাগিব, আমিও লাইনতে থিয় হ'লোঁগৈ। এয়া চাওক এটা দীঘলীয়া লাইন। মন্দিৰৰ ভিতৰত ফটো মৰা নিষেধ বুলি ইয়াত লিখা আছে, সেয়েহে গোবিন্দ প্ৰভুক আপোনালোকক দেখুৱাব নোৱাৰিম, অকণমান আঁতৰৰ পৰা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এতিয়া দৌল গোবিন্দ প্ৰভুক সেৱা কৰি এয়া লাইনত থিয় হ'বলৈ লৈছোঁ, কাৰণ ইয়াতে ভোগ দি আছে সকলোকে, এয়া দেখিছে সকলোৱে এনেকৈ লাইন ধৰিছে, আমিও লাইন ধৰি এয়া ভোগৰ প্ৰসাদ আমাক দিছে, পায়স আৰু প্ৰসাদ। মহাপ্ৰভু গোবিন্দ প্ৰভুক সেৱা কৰি আহি আমি মন্দিৰৰ প্ৰাংগণতে ধুনীয়াকৈ চেয়াৰ তাতে থোৱা আছে, তাতে ধুনীয়াকৈ বহি আমি অকণমান নিজকে তুলিবলৈ চেষ্টা কৰিছোঁ ফটো, কাৰণ স্মৃতি থাকি যাব। এতিয়া আমি দৌল গোবিন্দ মন্দিৰৰ পৰা ওলাই এতিয়া আমি গৈ আছোঁ হৰে কৃষ্ণ মন্দিৰ। সেইফালে চাওক ব্ৰহ্মপুত্ৰ নদী। সেউজীয়া মাথো সেউজীয়া, বৰ ভাল লাগিছে চাই চাওকচোন। এয়া আমি পাইছোঁহি হৰে কৃষ্ণ মন্দিৰ, নৰ্থ গুৱাহাটী। এইখন হৈছে হৰে কৃষ্ণ মন্দিৰৰ গেট। এতিয়া আমি মন্দিৰৰ দিশে গৈ আছোঁ। এয়া হৰে কৃষ্ণ মন্দিৰ, এপিনেদিয়ে সোমাব লাগে। এয়া হৈছে হৰে কৃষ্ণ মন্দিৰ, চাওকচোন কিমান এটা ধুনীয়া মন্দিৰ।
হরে কৃষ্ণ মন্দির বলে লিখা আছে আর পরিবেশ তো চাকসুন ইমান ধুনিয়া গৈ মন্দির ভাগ বনাইছে হসা কই দেখিয়ে ভাল লাগি গৈছে ফুল বিলাক কিমান ধুনিয়া কই লগাই থৈছে ইয়াত এতিয়া মন্দিরৰ ভিতৰলৈ হুমাই গৈছো গৈ এনেদৰে ফুট লগাব লাগে এয়া মন্দির ইমান ডাঙৰ ফেন মই এবাৰ প্ৰথম দেখিলোঁ চাওকচোন আৰু লগতে আপোনালোকক মন্দিৰৰ পৰিৱেশটো দেখুৱাই দিছোঁ জগন্নাথ প্রভু আছে ইয়াতে এতিয়া আৰতি আৰম্ভ হৈছে আৰতি শেষ হোৱাৰ পিছত শিক্ষামূলক জ্ঞান দিয়া হয় সঁচাকৈ খুব ভাল লাগিলে এই মন্দিৰটোত এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে মন্দিৰটোত এতিয়া আমি
ইয়াতে ভোগৰ ব্যৱস্থা কৰিছে আমি ভোগ খাবৰ বাবে লাইন ধৰি আছো ভোগ খোৱাৰ পিছত আমি মন্দিৰটোৰ পৰা এতিয়া আমি ঘৰলৈ উভতিছো সঁচাকৈ আজি দিনটো ইমানেই ভাল লাগিছে আপোনালোকক ভাষাৰে বুজাব নোৱাৰো হয়তো চাগে আপোনালোকে ভিডিঅ'টো দেখিয়ে গম পাইছে চাগৈ কিমান এটা ভাল দিন আজি আপোনালোককো দেখুৱাবলৈ পাই বহুত আনন্দিত হৈছোঁ ধন্যবাদ